বলিউডৰ বাচ্চা শ্বাহৰুখ খান আজি এজন অভিনেতা হিচাপে নহয় আজি এজন খেলৰ সৈতে জড়িত শ্বাহৰুখ খানৰ বিষয়ে প্ৰাগ ডিজিটেলৰ ফেচবুক পেজত এটা ক্ৰিকেট ফ্ৰেঞ্চাইজি কলকাতা নাইট ৰাইডাৰ্ছ ফ্ৰেঞ্চাইজিৰ মালিক শ্বাহৰুখ খান আজি পুনৰ দেশজুৰি চৰ্চাত শ্বাহৰুখ খান কাৰণ আই পি এলৰ চূড়ান্ত মেচত আজি চেন্নাইৰ চেপক ষ্টেডিয়ামত কলকাতা বনাম হায়দৰাবাদ ইতিমধ্যে 2012 আৰু 2014 চনত আই পি এলৰ ট্ৰফি দখল কৰা কলকাতা আকৌ মাত্ৰ এখোজ ট্ৰফি দখলৰ দূৰত আজি এই হাই ভল্টেজ খেলখন চাবলৈ চেন্নাইত সপৰিয়ালে উপস্থিত হৈছে বলিউডৰ বাচ্চা শ্বাহৰুখ খান কিন্তু প্ৰায়ে খেলপথাৰত দলটোক সমৰ্থনৰ বাবে উপস্থিত থকাৰ পাছতো আজি আকৌ কিয় চৰ্চাত শ্বাহৰুখ ইয়াৰ কাৰণেই হৈছে দেশত বৰ্তমান প্ৰচণ্ড গ্ৰীষ্মপ্ৰবাহ আৰু এই গ্ৰীষ্মপ্ৰবাহৰ মাজতেই গুজৰাটৰ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হোৱা হায়দৰাবাদ বনাম KKRৰ মেচ চাবলৈ গৈ অসুস্থ হৈছিল শ্বাহৰুখ খান আহমেদাবাদত হিষ্টকত আক্ৰান্ত হৈছিল শ্বাহৰুখ খান চিকিৎসালয়ৰ পৰা ইতিমধ্যে ৰিলিজ দিছে শ্বাহৰুখ খান কিন্তু শ্বাহৰুখ ব্যতিক্ৰম কাৰণ চিকিৎসালয়ৰ পৰা ওলাই শ্বাহৰুখে পাহৰিলে নিজৰ অসুস্থতাৰ কথা আকৌ তেওঁ উপস্থিত থাকিব ষ্টেডিয়ামত দলটোক জনাব কেৱল যেন দলটোৱে নহয় শ্বাহৰুখৰ উপস্থিতিয়ে অনুৰাগীকো দিব দুগুণ উৎসাহ শ্বাহৰুখ অসুস্থ অৱস্থাৰে খেল চাবলৈ যোৱাৰ বিষয়টো এতিয়া সৰ্বত্ৰ চৰ্চাত সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে এতিয়া শ্বাহৰুখ খানক নিউজ ডেস্ক ৰিপোৰ্ট প্ৰাগ নিউজ ডিজিটেল